হেল্ল' গাইজ, কি খবৰ আপোনালোকৰ? ভাল চাগে বা বেয়া? একচুৱেলি এইটো ক'ব পৰা নাযায়। আজি মই ভিডিঅ'টো বনাইছোঁ অকণমান কৰোণা ভাইৰাছৰ ওপৰত ক'ম, বা আপোনালোকেও গুৰুত্ব দি চাব বা ভাবিব মই যিখিনি কথা কৈছোঁ সেইখিনি শুদ্ধ হয় নে নহয় তলত কমেণ্ট কৰি জনাব। লাইক কৰিবলৈ মই বেছি এক্সপেক্ট নকৰোঁ, শ্বেয়াৰ কৰক যিমান পাৰে ভিডিঅ'টো। কথা হৈছে কি, কৰোণা ভাইৰাছ হৈছে যিটো হাৰত বাঢ়িছে সেইটো আমি কল্পনাৰ বাহিৰ। ইটালীত যেনেকৈ মানুহ মৰিছে অলৰেডি 800+ আজি মানুহ মৰি গৈছে। তো আপুনি ভাবি চাওক, এদিনত 800+, তাকো ইটালীৰ নিচিনা জেগাত ইমান হাইলি ডেভেলপ হয়, তাতেই যদি এইটো অৱস্থা আমাৰ ইণ্ডিয়াত হ'লে কি হ'ব? চ' সেইটো কাৰণে অহাকালি জনতা কাৰফিউ দিছে গভৰ্ণমেণ্টে। চ' আপোনালোকে পালন কৰক এইটো। মই এটা কথাই কওঁ, পালন কৰক, ঘৰৰ ভিতৰত থাকক, ওলাই নাযাব। আৰু যদি কাৰোবাৰ হৈছে আতংকিত নহ'ব, বা আপোনালোকে মেজৰখিনি লৈ থাকক, নিজক কেয়াৰ কৰি ৰাখক। সেইখিনি কথা হৈছে কৰোণা ভাইৰাছৰ ওপৰত কি কৰিব লাগিব কি নালাগিব, অহাকালি এই বিষয়ে ক'লোঁ। কিন্তু কথা হৈছে কি, মই মেইনলি কথা ক'বলৈ গৈ আছোঁ নিউজ চেনেল কিছুমানৰ কথা। আপোনালোকে হয়তো দেখিছে, কোনোবা কেইটামান নিউজ চেনেলে কৰিছে কি, গাঁৱৰ মানুহৰ তাতে গৈছে, সুধিছে কৰোণা ভাইৰাছ মানে কি। যদি আপোনালোকে চাইছে ভালকৈ, তাতে কোনোবাই কৈছে কেৰেলা ভাইৰাছ, কোনোবাই কৈছে কৰোণা ভাইৰাছটোনো কি আজিলৈকে দেখা নাই। তাৰপিছত সেইটো বস্তুকে লাইট কৰি পেলাই তাহাঁতি আকৌ নিউজ চেনেলে কৈছে যে ৰাজ্যজুৰি ইমান এটা ডাঙৰ এটা যোনটো বেমাৰ আহি পৰিছে, ইহঁতি নাজানে। যদি নাজানাকৈ কৈছে সেইটো প্ৰব্লেম নাই, কিন্তু আপোনালোকে জানি বুজি সেইটো কাম কৰিব নালাগিছিলে। কথা হৈছে কি, আপোনালোকে যদি জানে তাহাঁতক সজাগ কৰক যে কৰোণা ভাইৰাছটো কি আৰু কেনেকুৱা ধৰণৰ মেজৰ্ছ ল'লে হেৰি হয়। আৰু এটাই কথা যে ক'তো ওলাই নাযাব, নিজৰ ঘৰৰ ফেমিলিক টাইম দিয়ক। ইমান বছৰ দিব পৰা নাছিলে, এইবাৰ দিয়ক, টেনশ্যন নাই। ঘৰত থাকক, চেনিটাইজাৰ চব, খোৱা বস্তু যি লাগে চব আনি থওক, ঘৰৰ ভিতৰত থাকক। এটাই কথা কৈ আছোঁ, ঘৰৰ ভিতৰত থাকক। আপোনালোকে হয়তো কৈ আছে যে আজি আমাক কি বুলি কয়, আমাৰ অসমত নহ'ব পাৰে বা বাহিৰত নহ'ব, বাট চাইণ্টিফিকেলি প্ৰুভেন হোৱা নাই। আৰু আমাৰ ইণ্ডিয়াত বহুত মানুহে কৈ আছে যে যিহেতু গৰম আহি আছে তো কৰোণা ভাইৰাছটো মৰি যাব। চাইণ্টিফিকেলি এতিয়াও প্ৰুভ হোৱা নাই যে কৰোণা ভাইৰাছটো গৰমত মৰে নে নমৰে। সেইটো হৈছে প্ৰথম কথা। আৰু যদি মৰেও, কিমান দূৰ মৰিব সেইটো কোনেও নাজানে। চ' আপোনালোকে এই ভুল প্ৰেডিকশ্যন যিখিনিয়ে কয় যে মাংস খালে কৰোণা ভাইৰাছ হ'ব বা কিবা হ'ব, এইবোৰ নহয় একচুৱেলি। এইবোৰ ফেক নিউজ হয়। এইবোৰ ডক্টৰেও কোৱা নাই। ডক্টৰে কৈছে যে চিকেন খাব পাৰে বা মাছ খাব পাৰে, ডেট ডাজেণ্ট মেটাৰ। তো আপোনাৰ কথা, আপুনি খাই নাখায় সেইটো আপোনালোকৰ কথা, সেইটো পাৰ্চনেল চইচ। মই নকওঁ যে আপোনালোকে খাব, কিন্তু কথা হৈছে কি, আপোনালোকে যদি পাৰে কি কয় হেল্ডি বস্তু খাওক, ইমিউন ছিষ্টেমটো ঠিক ৰাখক, তেতিয়াহে কৰোণা ভাইৰাছৰ পৰা আপোনালোকে হাত সাৰিব পাৰিব। আৰু আমি একেলগে যুঁজ দিম, কাৰণ অহাকালি জনতা কাৰফিউত আমাক কোৱা হৈছে যে আবেলি 5টা বজাত আপোনালোকে বেলকনিত আহি বা ঘৰ বাৰাণ্ডাত গৈ পেলাই এটলিষ্ট যিখিনিয়ে কৰি আছে, ডক্টৰছ তাহাঁতি লাগি আছে, তাৰপিছত আপোনাৰ ডেলিভাৰী বয়, নাৰ্ছ, তাহাঁতৰো ফেমিলি আছে। ইনফেক্ট মোৰ লগৰ এজনী, তাই হস্পিটেলত কৰি আছে। চ' তেনেকুৱা ধৰণৰ বহুত হয়। আৰু যিখিনি পুলিচত আছে তো তাহাঁতৰো এটা লাইফ আছে বা তাহাঁতৰো ফেমিলি আছে। তো তাহাঁতৰ কথা ভাবক, তাহাঁতৰ কাৰণে এপ্ৰিচিয়েশ্যন ইজ মাষ্ট। আপোনালোকে ক্লেপ কৰিব, মইতো কৰিম, আপোনালোকেও কৰিব। আৰু যদি কৰাৰ পিছত আপোনালোকে তলত কমেণ্ট কৰি দিব যে কৰিছে বুলি। আৰু চে ন টু কৰোণা ভাইৰাছ তলত হেছটেগ দি লিখি ল'ব। আৰু আমি এটা বস্তু লক্ষ্য কৰিব লাগিব যে আমাৰ ইণ্ডিয়াত এতিয়া কেজৰিৱালে কৈছে যে আমাক লেবছ লাগে বা কিবা লাগে। মোৰ এটাই কুৱেশ্যন, যে আমাৰ ইণ্ডিয়া হয় এখন, চাইনা নহয়, য'ত
এসপ্তাহত 1000 বেডৰ হস্পিটেল ক্ৰিয়েট কৰি দিছিলে আমাৰ ইয়াতে তিথি চাব কিবা চাব আমাৰ একচুয়ালি এইবোৰ বহুত মানে কি বুলি কয় স্পিৰিচুৱেল বহুত কথা আছে আমাৰ মানুহখিনি তেনেকুৱা হয় আৰু সো আমি নিজকে চাইনা বা কিবা এটা হয় বুলি ভাবি ল'ব নালাগিব আমাৰ নহয় বুলি ভাবিব নাই আমাৰ হ'ব পাৰে সো এইটো কাৰণে সজাগ থাকক যিমান পাৰে এটাই কথা কওঁ বি সেফ স্পেন্ড টাইম উইথ your ফেমিলি ঘৰত থাকক মাস্ক ইউজ কৰক কি কৰে কৰক মুঠতে আৰু লাগিলে খোৱা বস্তু বেছিকে কিনি আনক আৰু ঘৰতে বহি খাওক একেদিন যেতিয়ালৈকে ভাইৰাছটো মৰি নাযায় তেতিয়ালৈকে আপোনালোকে ক'তো ওলাই নাযাব আনটিল এণ্ড আনলেছ বহুত ইমাৰ্জেন্সি হৈছে সেইটো বেলেগ কেছ কিন্তু তাৰ বাহিৰে আপোনালোকে ওলাই যাব নালাগে মোৰ মতে আৰু কি কম আৰু জাষ্ট hit the like button share লাইক কৰিবলৈ একচুয়ালি নকওঁ শ্বেয়াৰ কৰক আৰু মই তলত ডেসক্ৰিপচনত WHO ৰ যোনটো লিংক যোনটো অৰিজিনেল লিংক হয় য'ত যিখিনি বস্তু আহি আছে মানে আপডেটছ খিনি সেইখিনি মই দি দিম আপোনালোকে চাব আৰু প্লিজ বি সেফ টেক ইট সিৰিয়াসলি মেইন কথা আছে বহুত সিৰিয়াস নহয় আমাৰ মানুহখিনি অহাকালি বন্ধ দিছে কিছুমানে কৈছে হাহৰ পাৰ্টি একচুয়ালি ইটালী স্পেইন এইবোৰত এটা কাৰণে বাহিলে বিকজ আপোনালোকে জানে নে নাই নাজানো তাহাঁতি প্ৰথমতে নেগলেক্ট কৰিছিলে একদম ফাৰ্ষ্ট ষ্টেজত যেতিয়া আছিলে কৰোনা ভাইৰাছটো তেতিয়া 500 কেसेस তাৰপিছত উইদিন আ উইক যদি আপোনালোকে চাই উইদিন আ উইক ইট হ্যাজ went to 1500 তো 1000 just imagine কৰক কেনেকুৱা ধৰণৰ কি হৈ আছে তাতে সো বি সেফ ইণ্ডিয়া বি একচুয়ালি ইণ্ডিয়া বুলি নহয় এটো চাইনা ওয়ার্ল্ড একচুয়ালি আজি আমি হিন্দু শিখ মুসলমান খ্রিস্টিয়ান এইবোৰ কথা একদম নাপাতো আমি না ইণ্ডিয়াত আছো না ইউএছত আছো না কানাডাত আছো না স্পেইনত আছো না ইটালীত আছো না চাইনাত আছো আমি এইবোৰ কথা একদমেই নাপাতো আমি জোৰেই নহক কিয় একচুয়ালি এতিয়া এখন ম্যাচ হৈ আছে world versus corona virus য'ত আমি হিউম্যান খিনিয়ে দেখুৱাবলৈ আমি worldত থকা মানুহখিনিয়ে দেখুৱাবলৈ যে এই ভাইৰাছটো আমি মাৰিব পাৰো তো সেইখিনিয়ে কৈ পেলাই আজি মই সামৰিছো গুড নাইট বি সেফ লাভ ইউ অল আৰু কি কম বি সেফ থ্যাংক ইউ